দিয়কচোন Hello namaskar and welcome back to my YouTube channel. Guys আপোনালোকে লাষ্ট ভিডিওত বহুতখিনি মৰম দিছে ভূখণ্ডৰ লগত যোনটো ফুৰ্তি চ্যালেঞ্জ কৰিছিল এটো আপোনালোকে বহুতখিনি মৰম দিছে তাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ আৰু লগতে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ ভিউজ বহুত আহিছে কিন্তু সাবস্ক্ৰাইবাৰ আহা নাই বেছি সাবস্ক্ৰাইবাৰ হলে তেতিয়া মই জছত মানে আৰু খতৰনাক চ্যালেঞ্জ আপোনালোকক দিবলৈ চেষ্টা কৰিম আৰু আজিৰ এই ভিডিওটো স্পন্সৰ কৰিছে বিনাৰী নামৰ এপছটো এটো এটা ট্ৰেডিং এপছ হয় এই এপছটো আপোনালোকে প্ৰিডিক্ট কৰি কিনে পইচা উপাৰ্জন কৰিব পাৰে কেনেকৈ কৰে আপোনালোকে স্ক্ৰিনত আহি আছে চাই লওক এটো স্ক্ৰিনত এটো এটা গ্ৰাফ আছে এই গ্ৰাফডাল আপোনালোকে ওপৰত যাব না তলত যাব আপোনালোকে প্ৰিডিক্ট কৰিব লাগে আৰু আপোনালোকে যদি ঠিকমতে প্ৰিডিক্ট কৰে আপোনালোকে এই এপছটোৰ পৰা পইচা উপাৰ্জন কৰিব পাৰে আৰু লগতে এই পইচাবোৰ আপোনালোকে বেংকৰ একাউণ্টত ডাইৰেক্ট ট্ৰান্সফাৰ কৰি ল'ব পাৰে ডেসক্ৰিপচনত এপছৰ লিংক দিয়া আছে আপোনালোকে ডাউনলোড কৰি কিনে চাব পাৰে এতিয়া আমি ষ্টাৰ্ট কৰো আজিৰ ফুড চ্যালেঞ্জ মোৰ লগত চ্যালেঞ্জ কৰিব মোৰ বন্ধু আকাশ আহি যায় মোৰ ভাইটিৰ নাম আকাশ আৰু বন্ধুৰ নাম আকাশ এটা আকাশৰ লগত আজি আমি কৰিম ফুড চ্যালেঞ্জ আগতে কৰিছে না চ্যালেঞ্জ আকাশ নাই কৰা আজি ফার্স্ট টাইম এক্সাইটেড না নার্ভাস নার্ভাস ঠিক আছে আমি এটা বস্তু আনো আৰু আজিৰ ফুড চ্যালেঞ্জটো ষ্টাৰ্ট কৰো ओके राइस आमार दही रेडी माने आज दही चैलेंज और 300 ग्राम আছে ইয়াতে আছে 300 গ্রাম এতে 300 গ্রাম আর লোকেশনটো এবাৰ দেখাই দিয়া লোকেশনটো ধুনিয়া লোকেশন মানে বঢ়িয়া আৰু আমি ইয়াতে আহিলো ভাবিলো এটা ফুড চ্যালেঞ্জে কৰি দিও ওকে আমাৰ এটা দহি চ্যালেঞ্জ স্টার্ট হ'ব আৰু পানিশমেন্ট আছে পানিশমেন্ট মই লাষ্টত কম আকাশ ৰেডি তুমি ৰেডি 1 2 3 কম ডাইৰেক্ট সামুজি খাব লাগিব ডাইৰেক্ট এনেকা খাই দিলে হ'ব ঠিক আছে সামুজি খাব লাগিব আৰু জুনে হাৰে পানিশমেন্ট ৰেডি বেছি টাইম ওয়েস্ট নকৰো ফটাফট বস্তুটো কৰো ৰেডি 1 2 3 go Yo, microphone check, we get a microphone check. Give it a microphone, I make it a microphone dead. Don't step to me, newbie, I could truly be moody. I could have played the fucking Grinch in the movies. I've been a part-time shadow cat, part-time. That is not a guy that I would ever want to try to battle rap. Snap, crackle, pop, mind fried to a crisp, making them. Okay, done, cake, bati cake, yeah, deal. Next time jiki jam. অলপৰ কাৰণে মানে তোৰ 2-3 সেকেন্ডৰ ডিফারেন্স হ'ব 2-3 সেকেন্ডত হাৰিছে গুড চেষ্টা কৰিছে বঢ়িয়া সব বাস ইতে পানী চল লাগিব ৰাইস আপোনালোকৰ মৰম আৰু ভালপোৱাৰ বাবে আজি মই জিকিবলৈ সক্ষম হৈছো আৰু এও আজি হাৰিবলৈ সক্ষম হৈছে খুবে দুখিত আৰু আজিৰ এও পানিশমেন্ট পাব টেনটেনা পুৰা লাল জ্বালা একদম এটো মানে খাতৰা জ্বালা হয়তো নরমাল জ্বালা নহয় পাৰিবি নে প্লিজ কমান ক্যামেৰা আনিব লাগে ওচৰত ৰিয়েকশনটো ল'ব লাগে কেনেকুৱা ৰিয়েকশন হয় সুন্দৰ কেনেকুৱা লাগছে জ্বলা আছে জ্বলা আছে জ্বলা আছে আছে কেনেকুৱা জ্বলা মা ইয়াৰ লগে গুণ্ড হৈছে ৰাইজ কষা বহুত জ্বলা আছে গুণ্ড মই ইয়াৰ লগে পাই আছো গুণ্ড মই ইয়াৰ লগে পাই আছো পেলাই দিয়া তুমি পেলাই দিয়া তুমি পেলাই দিয়া গিলি দিলি নেকি কিয় গিলি দিলা পেলাই দিব পাৰি লৈ গিলি কিয় দিছ পেলাই দিব লাগে আমি পেলে বলাব মুখখন খুলি কিনে দেখাব লাগিব চল আঙুৰ খাই দে লগলা খাই দে আঙুৰ মাথা ঘুৰাই গৈছে চিকৰ মাত দিয়ে ভাল মই যাম নে কল খাই দে এই ইয়াৰ মানে কি হ'ল ব্লাড সার্কুলেশন ফাস্ট হৈ গ'ল রাইস প্লিজ ডোন্ট ট্রাই টু দিস এট ইয়োর হোম খাতৰা জ্বলা আছিল একদম কি যেতিয়া চুবাই আছিলে তেতিয়া মোৰ গোন্ধ ইয়াৰ লগে গোন্ধ পাই আছিলোঁ মানে মোৰ বেয়া লাগি গৈছে হয় ওকে এতিয়া ঠিক আছে এতিয়া পুৰা মানে পানিশমেন্ট চাওক আপোনালোকে কয় কি নৰ্মেল পানিশমেন্ট আজি পানিশমেন্ট চাওক কি ডেঞ্জাৰ জলকীয়া মানে এইটো মাই গড
ৰিলেক্স চলা আছিল এতিয়া অলপ অলপ ভাল পাইছো অলপ ওকে এতিয়া লাইক কমেন্ট শেয়াৰ খুজু এতিয়া ওকে গাইজ আজি ভিডিওটো এইখিনিতে ৰাখোঁ যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব নতুন যোনে আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু খাতাৰনাক এনেকুৱা ডেঞ্জাৰ পানিছমেণ্টৰ লগত খাতাৰনাক ফুড চেলেঞ্জ আহি থাকিব আপোনালোকে কমেণ্ট কৰি জনাব কি চেলেঞ্জ কৰিম কি পানিছমেণ্ট কৰিম চ' লগ পাম নতুন এটা চেলেঞ্জৰ লগত টিল দেন টাটা বাই বাই ঠিক আছে পানী ওলাই গৈছে বেলেগ জেগা আছে মাথা উৰাই গৈছে এটা কাম কৰা আমাৰ মুখ চুখ ধুলা নেকি পানী দি দিওঁ গাটো কিবা এটা ভাইব্ৰেট কৰি আছে কৰোণা নহয় কিন্তু কৰোণা নহয় কৰোণা নহয় আৰু